ইয়াত কেইটামান ট্রেন্ড আছে যে কোভিডৰ যি এটা ইম্প্যাক্ট আমি আশা কৰিছিলোঁ কোভিডৰ ইম্প্যাক্ট এটা পৰিছে কাৰণ 17ৰ পাছত 18 চনত যথেষ্টখিনি উন্নতি হৈছিল আমাৰ বিদ্যালয়বিলাকত এবাৰ সেই সংখ্যা সামান্যভাৱে হ্ৰাস পাইছে যদিও যথেষ্ট আশা ব্যঞ্জক আৰু ইয়াতে যিখিনি আমাৰ এ প্লাছ পাইছে 4826খন বিদ্যালয় পাৰ্চেণ্টেজ হিচাপে সেইটো 11.52% কিন্তু এ গ্ৰেড আমাৰ যথেষ্ট সংখ্যক বিদ্যালয়ে পাইছে 17045খন আৰু পাৰ্চেণ্টেজ হিচাপে 40.7% আৰু বি গ্ৰেড পাইছে 31.54% অৰ্থাৎ এ গ্ৰেড আৰু বি গ্ৰেড পোৱা বিদ্যালয়ৰ সংখ্যা আমাৰ 70% বিদ্যালয় আৰু জিলা হিচাপে যদি আমি ফলাফলসমূহ চাওঁ তেনেহ'লে শিৱসাগৰ জিলা তেওঁলোক প্ৰথম স্থানত আছে দ্বিতীয় স্থানত মাজুলী আৰু তৃতীয় স্থানত নলবাৰী ইয়াৰ আগৰবিলাক ফলাফলতো দেখা গৈছিল শিৱসাগৰত ফলাফলটো যথেষ্ট ভাল আছিল মাজুলী নলবাৰীটো ভাল আছিল উদ্বেগজনক কথাটো হৈছে যে আমাৰ পাহাৰীয়া জিলাকেইখন কাৰ্বি আংলং আৰু ৱেষ্ট কাৰ্বি আংলং আৰু ডিমা হাছাও তাত ফলাফলটো একেবাৰে আশাব্যঞ্জক নহয় খুব কম সংখ্যক এখন দুখন বিদ্যালয়েহে তাত তেওঁলোকে এ প্লাছ পাইছে বা এ গ্ৰেড পোৱা বিদ্যালয়ৰ সংখ্যাও খুব কম একেধৰণে বি টি আৰতো ফলাফল খুব আশাব্যঞ্জক নহয় চিৰাং তলফালৰ পৰা 4 নম্বৰ পজিশ্যনত আছে কোকৰাঝাৰ বাক্সা বাক্সা ইয়াতো ফলাফলটো ইমান আশাব্যঞ্জক নহয় অন্যহালেদি আন কেইখনমান জিলা আপোনাৰ চাউথ শালমৰা হোজাই ইয়াতো আমাৰ ফলাফলটো খুব আশাব্যঞ্জক নহয় ইয়াত কেইটামান ট্ৰেণ্ড আছে যে কোভিডৰ যি এটা ইম্পেক্ট আমি আশা কৰিছিলোঁ কোভিডৰ ইম্পেক্ট এটা পৰিছে কাৰণ 17ৰ পাছত 18 চনত যথেষ্টখিনি উন্নতি হৈছিল আমাৰ বিদ্যালয়বিলাকত এইবাৰ সেই সংখ্যা সামান্যভাৱে হ্ৰাস পাইছে যদিও যথেষ্ট আশাব্যঞ্জক আৰু ইয়াতে যিখিনি আমাৰ এ প্লাছ পাইছে 4826খন বিদ্যালয় পাৰ্চেণ্টেজ হিচাপে সেইটো 11.52% কিন্তু এ গ্ৰেড আমাৰ যথেষ্ট সংখ্যক বিদ্যালয়ে পাইছে 17045খন আৰু পাৰ্চেণ্টেজ হিচাপে 40.7% আৰু বি গ্ৰেড পাইছে 31.54% অৰ্থাৎ এ গ্ৰেড আৰু বি গ্ৰেড পোৱা বিদ্যালয়ৰ সংখ্যা আমাৰ 70% বিদ্যালয় আৰু জিলা হিচাপে যদি আমি ফলাফলসমূহ চাওঁ তেনেহ'লে শিৱসাগৰ জিলা তেওঁলোক প্ৰথম স্থানত আছে দ্বিতীয় স্থানত মাজুলী আৰু তৃতীয় স্থানত নলবাৰী ইয়াৰ আগৰবিলাক ফলাফলতো দেখা গৈছিল শিৱসাগৰত ফলাফলটো যথেষ্ট ভাল আছিল মাজুলী নলবাৰীটো ভাল আছিল উদ্বেগজনক কথাটো হৈছে যে আমাৰ পাহাৰীয়া জিলাকেইখন কাৰ্বি আংলং আৰু ৱেষ্ট কাৰ্বি আংলং আৰু ডিমা হাছাও তাত ফলাফলটো একেবাৰে আশাব্যঞ্জক নহয় খুব কম সংখ্যক এখন দুখন বিদ্যালয়েহে তাত তেওঁলোকে এ প্লাছ পাইছে বা এ গ্ৰেড পোৱা বিদ্যালয়ৰ সংখ্যাও খুব কম একেধৰণে বি টি আৰতো ফলাফল খুব আশাব্যঞ্জক নহয় চিৰাং তলফালৰ পৰা 4 নম্বৰ পজিশ্যনত আছে কোকৰাঝাৰ বাক্সা বাক্সা ইয়াতো ফলাফলটো ইমান আশাব্যঞ্জক নহয় অন্যহালেদি আন কেইখনমান জিলা আপোনাৰ চাউথ শালমৰা হোজাই ইয়াতো আমাৰ ফলাফলটো খুব আশাব্যঞ্জক নহয় Bumba. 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 Bum